Namaskar, Assam TikTok YouTube channel Tapanalok Hokoloke Swagotom Zanaisu, Arupunor Loihisu Ketaman Gurutopunda Hobor, Aru and Adhono Hobor Nito Sai Takipoli. Assam TikTok channel to subscribe Kori Kahotoka Bell icon to press Kori Tipo, Aru video to Tatakui. Like or share Korimokutahito Koripoli, Ekevari Napahoripo, Aruzoti Apunaluke Amar, Facebook page Thaya set and Holy Page to follow Koritipo. Then Tahokaji Gurutopunda Hobor Keta, Aram Bokoru. এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো কৈছে গুৱাহাটী অভিমুখী যাত্ৰীবাহী ৰেলত লাগিল জুই আগৰতলাৰ পৰা গুৱাহাটীলৈ আহি আছিল ৰেলখন হহ যাত্ৰী থকা ৰেলৰ এটা দবাত হঠাৎ লাগে জুই জুই লগাৰ লগে লগে ৰেল যাত্ৰীৰ মাজত হাহাকাৰ আতংকিত হৈ পৰে ৰেলখনত থকা হহ যাত্ৰী আগৰতলা দেৱগৰ এক্সপ্ৰেছত জুই লগাত হোৱা ধোৱা অৱশ্য কোনো ক্ষয় ক্ষতি হোৱা নাই যাত্ৰীসকলৰ ৰেলকৰ্মীয়ে তৎপৰতাৰে নিয়ন্ত্ৰণলৈ আনে জুই গুৱাহাটী অভিমুখী যাত্ৰীবাহী ৰেলত লাগিল জুই এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে উৎকট গৰমৰ বাবে ছাত্ৰ-ছাত্ৰীক লৈ ডাঙৰ সিদ্ধান্ত এইবাৰ আগুৱাই দিয়া হল গৰম বন্ধ কাইলৈৰ পৰাই আৰম্ভ হ'ব গৰম বন্ধ 22 এপ্ৰিলৰ পৰা 1 জুনলৈ গৰম বন্ধ ঘোষণা 2 জুনত পুনৰ খোলা হ'ব শিক্ষানুষ্ঠানসমূহ শিক্ষা বিভাগৰ তৰফৰ পৰা জাৰি কৰা হৈছে এই জাননী বন্ধ খোলাৰ পিছত অতিৰিক্ত পাঠদানৰ ব্যৱস্থা কৰিব লাগিব শিক্ষকে চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠানৰ বাবে প্ৰযোজ্য হ'ব এই নিয়ম গ্ৰীষ্ম প্ৰবাহে দহিছে সুবুৰিয়া ৰাজ্য পশ্চিমবংগক ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আগতীয়াকৈ গৰম বন্ধ ঘোষণা কৰা হৈছে কলিম্পং আৰু দৰ্জিলিঙত প্ৰযোজ্য নহয় এই নিৰ্দেশনা উৎকট গৰমৰ বাবে ছাত্ৰ-ছাত্ৰীক লৈ এই ডাঙৰ সিদ্ধান্ত ডিব্ৰুগড় জৰহাটত সলনি হ'ল নিৰ্বাচনী সমীকৰণ থৰহৰি কম্পমান বিজেপিৰ নেতৃত্ব অৰুণোদয় লাখপতি বাইদেৱে কাম নিদিলে বিজেপি বিধায়কৰ ভূমিকাক লৈ নাৰাজ মুখ্যমন্ত্ৰী ৰাইজে নিদিলে ভোট এইবাৰ ইভিএমত চকু মুখ্যমন্ত্ৰী হিমন্তৰ মন্ত্ৰী পিছুচ হাজৰিকাৰ বাবে ডুবিল নিকি তপন গগৈ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো কৈছে বিজেপি চৰকাৰ আৰু ইডিৰ বিৰুদ্ধে আপৰ বিস্ফোৰক অভিযোগ কেজৰিৱালক হত্যাৰ অভিযোগ বিজেপিৰ বিৰুদ্ধে ডায়েবেটিছৰ জটিল ৰোগত আক্ৰান্ত কেজৰিৱাল কেজৰিৱালৰ চিকিৎসাৰ বাবে ডায়েবেটিছ বিশেষজ্ঞ নাই তিহাৰ জেলত অন্যহাতে কেন্দ্ৰীয় চৰকাৰে চিকিৎসক থকাৰ কথা বাৰে বাৰে দোহাৰে তিহাৰ জেল কৰ্তৃপক্ষই ডায়েবেটিছ চিকিৎসক বিচাৰি এইমছলৈ প্ৰেৰণ কৰিছে বিশেষ পত্ৰ বিগত কিছুদিন ধৰি কেজৰিৱালক দিয়া হোৱা নাই ইনচুলিন চিকিৎসকৰ সৈতে কথা পাতিবলৈ দিয়া হোৱা নাই মুখ্যমন্ত্ৰীগৰাকীক চিকিৎসা আৰু চিকিৎসকৰ অভাৱত কেজৰিৱালৰ স্বাস্থ্যৰ অৱনতি কেন্দ্ৰীয় চৰকাৰৰ আশ্বাসত মিছা প্ৰমাণ তিহাৰ জেল কৰ্তৃপক্ষৰ চিকিৎসক বিচাৰি জেল কৰ্তৃপক্ষই আবেদন কৰিলে এইমছক আপৰ অভিযোগ বিনা চিকিৎসাই মৃত্যুমুখলৈ ঠেলি দিব নেকি কেজৰিৱালক বিজেপি চৰকাৰ আৰু ইডিৰ বিৰুদ্ধে আপৰ বিস্ফোৰক অভিযোগ এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে জনতাৰ ৰুখত পৰিল এইবাৰ আঙুৰিলতা ডেকা চিপাঝাৰ নগাঁও হাতীমাৰাত আঙুৰিলতা ডেকাক উভতি ধৰিলে জনতাই বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাবলৈ গৈছিল আঙুৰিলতাই আঙুৰিলতা অকলে আহিলে নহ'ব আঙুৰিলতাৰ সৈতে আহিব লাগিব দিলীপ শইকীয়া পূৰ্বৰ সাংসদ দিলীপ শইকীয়াই উক্ত অঞ্চলৰ ৰাজ্যক উপেক্ষা কৰাৰ অভিযোগ ৰাইজৰ ক্ষোভ দেখি সেই স্থান ত্যাগ কৰি আঁতৰি যায় আঙুৰিলতা জনতাৰ ৰোষত পৰিল এইবাৰ আঙুৰিলতা ডেকা দেশৰ প্ৰতিটো দুখীয়া পৰিয়ালৰ তালিকা প্ৰস্তুত কৰিছে ইতিমধ্যে কংগ্ৰেছে প্ৰতিটো দুখীয়া পৰিয়ালৰ এগৰাকী মহিলাক বছৰি 1,00,000 দিব কংগ্ৰেছে প্ৰতিমাহে মহিলাৰ একাউণ্টত 8,500 টকাকৈ দিব কংগ্ৰেছে দেশৰ প্ৰতিগৰাকী ডিগ্ৰীধাৰী যুৱকক সংস্থাপনৰ গেৰেণ্টি দিলে কংগ্ৰেছে শিক্ষিত ডিগ্ৰীধাৰী যুৱকৰ চাকৰি নিশ্চিত কৰিব কংগ্ৰেছে নিবনুৱা শিক্ষিত যুৱকক চাকৰিৰ বাবে প্ৰশিক্ষণ প্ৰদানৰো গেৰেণ্টি কংগ্ৰেছৰ দেশৰ কৃষকসকলৰ ঋণ মাফ কৰিব কংগ্ৰেছ চৰকাৰে কৃষকসকলক উৎপাদিত শস্যৰ উচিত মূল্য দিব কংগ্ৰেছে হেনাত নিযুক্তিৰ অগ্নিবীৰ আঁচনি বাতিল কৰিব কংগ্ৰেছে ভাগলপুৰত দেশৰ জনতাক 5টাকৈ বৃহৎ গেৰেণ্টি দিলে ৰাহুল গান্ধীয়ে
ফেসবুক লাইভৰ জৰিয়তে গৌৰৱ গগৈৰ পাঁচটাকৈ ডাঙৰ মন্তব্য। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন শেষ হোৱাৰ পিছতে প্ৰথমবাৰলৈ মুখ খুলিলে গৌৰৱ গগৈয়ে। যোৰহাটৰ জনতালৈ ধন্যবাদ, নৱপ্ৰজন্মক ধন্যবাদ জ্ঞাপন কৰিলে গৌৰৱ গগৈয়ে। এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ জনতাই স্পষ্ট আৰু শক্তিশালী বাৰ্তা দিলে। এই বাৰ্তা হৈছে গণতন্ত্ৰৰ পক্ষত, ভাৰতীয় সংস্কৃতিৰ পক্ষত। এই ভোট দিয়া হৈছে ভ্ৰষ্টাচাৰৰ বিপক্ষে, সাম্প্ৰদায়িক ৰাজনীতিৰ বিপক্ষে, আদৰ্শহীন ৰাজনীতিৰ বিপক্ষে। যোৰহাট লোকসভা সমষ্টিৰ ৰাইজৰ অভূতপূৰ্ব সঁহাৰিয়ে পৰিৱৰ্তন আনিব। প্ৰয়াত তৰুণ গগৈৰ আদৰ্শৰে মই সদায়ে কাম কৰি যাম। ফেচবুক লাইভৰ জৰিয়তে গৌৰৱ গগৈৰ পাঁচটাকৈ বৃহৎ মন্তব্য। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে, ৰাহুল গান্ধীৰ মতে বিজেপিয়ে সমগ্ৰ দেশত লাভ কৰিব 150খনতকৈ কম আসন। বিজেপিৰ দলক 150খনৰ অধিক আসন দিব খোজা নাই ৰাহুল গান্ধীয়ে। সমগ্ৰ দেশত গেৰুৱা দলটোৱে মাত্ৰ 150খনহে আসন পাব বুলি কংগ্ৰেছ নেতাগৰাকীয়ে ভগলপুৰত এখন নিৰ্বাচনী প্ৰচাৰ সভাত কয়। কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে শনিবাৰে দাবী কৰে যে বিজেপিয়ে 150খনতকৈ অধিক আসন লাভ নকৰে। বিজেপিৰ লোকসকলে কৈয়ে আছে যে তেওঁলোকে ইমানখন আসন নিশ্চিত কৰিম। মই স্পষ্টকৈ কওঁ, তেওঁলোকে 150খনতকৈ অধিক আসন নাপাব, আনকি এখনো আসন 150খনতকৈ বেছি নাপাব, ভগলপুৰত ৰাজহুৱা সভাত ভাষণ দি কৈছে ৰাহুল গান্ধীয়ে। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে, কিশোৰ চাব মেট্ৰিকৰ ফলাফল বেয়া হোৱাৰ পিছতে চৰম সিদ্ধান্ত ল'লে কিশোৰীয়ে। কালি ৰাজ্যত ঘোষণা কৰা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। পৰীক্ষাৰ ফলাফল বেয়া হোৱাৰ বাবেই অসমৰ বাক্সা জিলাৰ এগৰাকী কিশোৰীয়ে গ্ৰহণ কৰিছে আত্মহননৰ দৰে চৰম পন্থা। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে, বাবা ৰামদেৱ হল ঠেকত, ৰেহাই নিদিলে উচ্চতম ন্যায়ালয়ে, ভৰিব লাগিব এতিয়া 4.3 কোটি। বাবা ৰামদেৱৰ পতঞ্জলী যোগপীঠ ট্ৰাষ্টক উচ্চতম ন্যায়ালয়ৰ পৰা মুখ্যম আঘাত। আদালতে আপিল ন্যায়াধীকৰণৰ সিদ্ধান্ত সমৰ্থন কৰে সৎযোগ শিবিৰৰ আয়োজনৰ বাবে লোৱা প্ৰৱেশ মাচুলৰ ওপৰত ট্ৰাষ্টক সেৱা কৰ দিবলৈ কোৱা হৈছে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে, দেশ বিদেশৰ বহু নেতা একত্ৰিত হৈছে মুখ আঁতৰাবলৈ, এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। কৰ্ণাটকৰ নিৰ্বাচনী সভাত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে নাৰী শক্তি মাতৃশক্তিৰ আশীৰ্বাদৰ বাবে কঠিন প্ৰত্যাহ্বানৰ মাজতো তেওঁ আগবাঢ়ি যাবলৈ সক্ষম হৈছে। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে, পুনৰ নিৰ্বাচনী বণ্ড অনাৰ পৰিকল্পনা কৰিছে মোদী চৰকাৰে, নৰ ৰূপ দিয়াৰ পোষকতা নিৰ্মলা সীতাৰমণৰ। পুনৰ প্ৰেক্ষাপটত নিৰ্বাচনী বণ্ডৰ প্ৰসংগ, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে শুকুৰবাৰে কয় যে 2024 চনৰ সাধাৰণ নিৰ্বাচনত যদি ভাৰতীয় জনতা পাৰ্টি পুনৰ ক্ষমতালৈ আহে তেন্তে সকলো অংশীদাৰৰ সৈতে আলোচনাৰ অন্তত যিকোনো ৰূপতে নিৰ্বাচনী বণ্ড আঁচনিৰ কথা বিবেচনা কৰা হ'ব, কোনো ৰূপত ঘূৰাই অনা নহ'ব।